ভমককৈ জ্বলি উঠা একুৰা জুই আৰু তাৰ পিছতেই হাহাকাৰ, এটাৰ পিছত এটাকৈ ছটা মৃতদেহ, আপোনজনৰ হৃদয় বিদাৰক কান্দোন। ৰূপহীয়াটৰ খাটোৱালত পুৱাই সংঘটিত হয় এই কৰুণ ঘটনা। ঘটনাৰ আঁৰত শক্তি বিভাগৰ চৰম গাফিলতি। কৈছে তহঁতে যা মাছকেইটা হেৰি লানি কাটি দিছোঁ। পিছত সিহঁতে পুখুৰীত নামিছে আৰু পাঁচ মিনিটমান মাছ ধৰিলে, পিছত হঠাৎকৈ লান দি দিলে, চাৰে সাতটা সময়ছে, চাৰে সাতটামানত লাইনমেনৰ গাফিলতি থৈছে। এইটো গৈ পেলাই ঘৰত কৈ আহিছে যে আমাৰ এনেকুৱা এনেকুৱা অৱস্থা হৈছে, গতিকে কাৰেণ্টটো কাটি দিয়ক, কৈছে আমাক লাইন কাটি দিছে। পিছত আকৌ অট'মেটিক এইটো চাফ নকৰাকৈ আকৌ লাইন দিছে। পুখুৰীত ছিগি পৰি থকা 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহিতাৰে বিদ্যুৎ সৰবৰাহ হোৱাৰ ফলতেই সংঘটিত হয় ঘটনাটো। মাছ মাৰি থাকোঁতেই পানীত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যুমুখত পৰে ছজনকৈ লোক। নিহত হয় ৰফিকুল ইছলাম, জফৰ আলী, মইনুল ইছলাম, হবিবুৰ ৰহমান, ইনামুল ইছলাম আৰু আছিকুল ইছলাম। মৃতসকলৰ ভিতৰত আছে এটি 10 বছৰীয়া কিশোৰো। নিশাৰ ধুমুহাত পুখুৰীত ছিগি পৰি আছিল বিদ্যুৎ পৰিবাহী আওপুৰণি তাঁৰডাল, পুখুৰীত উপঙি আছিল বহু মৃত মাছ। পুৱা নামাজ পঢ়িবলৈ আহোঁতে স্থানীয় লোকে দেখি খবৰ দিয়ে শক্তি বিভাগক। বিদ্যুৎ কৰ্তন কৰাত মাছ ধৰিবলৈ নামে স্থানীয় কেইবাগৰাকীও লোক। কিন্তু শক্তি বিভাগে তাঁৰ ছিগি পুখুৰীত পৰি থকাৰ খবৰ পোৱাৰ পিছতো তাঁৰডাল উঠোৱাৰ কোনো ব্যৱস্থা নকৰাকৈ আৰু স্থানীয় লোকক সতৰ্ক নকৰাকৈ পুৱা 7:30 বজাত পুনৰ বিদ্যুৎ সংযোগ কৰে খাটোৱালৰ সেই লাইনটোত, যাৰ ফলত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা। মুহূৰ্ততে বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হয় সেই সময়ত পুখুৰীত মাছ মাৰি থকা 6 জন লোক, আহত হয় পুখুৰী পাৰত থকা আন এজন লোক, সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে আহত লোকজন। এই অপ্ৰত্যাশিত ঘটনাটো এক অপায় গ'ল সমগ্ৰ অঞ্চল। ঘটনাৰ পিছতে নিলম্বন চৰম দায়িত্বহীনতাৰ পৰিচয় দিয়া শক্তি বিভাগৰ 3 বিষয়া কৰ্মচাৰীক নিলম্বিত কৰা হৈছে। এছ ডি অ' পল্লৱ দাস, কৰ্মচাৰী ফখৰুল ইছলাম আৰু কনিষ্ঠ অভিযন্তা দীপক প্ৰধানক। ইয়াৰ অন্তৰালত কি আছে আমি উদঘাটন কৰিব বিচাৰিছোঁ শকত হেৰিটো, আৰু সেইকাৰণে আজিয়েই দণ্ডাধীশ পৰ্যায়ৰ যিটো তদন্ত সেইটো উপায়ুক্ত দিব। ঘটনাৰ পিছতেই নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত আহত লোকজনৰ অৱস্থাৰ বুজ লয় প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আৰু মন্ত্ৰী কেশৱ মহন্তই। দিনটোৰ ভিতৰতে ক্ষতিপূৰণ দিয়াৰ কথা ঘোষণা কৰে মন্ত্ৰী কেশৱ মহন্তই। পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু আমাৰ চৰকাৰৰ ফালৰ পৰা যিখিনি ক্ষতিপূৰণৰ ব্যৱস্থা যিটো নিয়মমতে পাই সেইখিনি আমি দিয়াৰ কাৰণে সিদ্ধান্ত লৈছোঁ। কিন্তু নিলম্বন বা ক্ষতিপূৰণে পূৰাব পাৰিবনে শক্তি বিভাগৰ দায়িত্ব জ্ঞানহীনতাৰ ফলত একাংশ দুৰ্ভগীয়াই পোৱা আপোনজনক হেৰুওৱাৰ দুখ? ৰূপহীয়াটৰ পৰা মোজাম্মিল হক আৰু নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।